Namaskar, Khobor Live Hor Proti Gorakidor Hokok Swagotom Zona Studio at Moiporismita. Horpo Bhartiya Porjayot Jilikil, Ahomor Mukhyamantri Doctor Himonto Biswa Sarma. Horpo Bhartiya Porjayot Janopriyotar Hirkhot Mukhyamantri Doctor Himonto Biswa Sarma. Omex Media Chief Minister Approval Ratingsot Hirkhot Stan Labh Korise Mukhyamantri Gorakiye. Himonto Biswa Sarma. Bisokkhon Totha Hudokkho Rajnitibid. বর্তমানৰ অসমৰ মুখ্যমন্ত্রী গৰাকী কেৱল অসমতেই জনপ্ৰিয় নহয় সর্বভাৰতীয় পৰ্যায়তো জনপ্ৰিয়তাৰ শীৰ্ষত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা অসমৰ জলৈকে যায় তাতেই মানুহৰ ভিৰে আগুৰি ধৰে মুখ্যমন্ত্রী গৰাকীক কোনো প্ৰখ্যাত সেলিব্ৰিটিৰ দৰে মুখ্যমন্ত্রী গৰাকীৰ লগত সেলফি উঠিবলৈ হেতাও পৰা সর্বসাধাৰণৰ আৰু এইবাৰ মুখ্যমন্ত্রী গৰাকীৰ এই জনপ্ৰিয়তা স্পৰ্শ কৰিলে ৰাষ্ট্ৰীয় পৰ্যায় শেহতীয়াকৈ অমেক্স মিডিয়া চিফ মিনিষ্টাৰ এপ্ৰোভেল ৰেটিংছত শীৰ্ষস্থানত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা দ্বিতীয় স্থানত আছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্রী যোগী আদিত্যনাথ তৃতীয় স্থানত পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জী উল্লেখ্য যে মুঠ 22খন ৰাজ্যৰ মুখ্যমন্ত্রীৰ মাজত চলিছিল এই সমীক্ষা এই সমীক্ষাত হিমন্ত বিশ্ব শর্মাই লাভ কৰিছে 70 ৰেটিং যোগী আদিত্যনাথে লাভ কৰিছে 64 ৰেটিং আৰু ইয়াৰ বিপৰীতে মমতা বেনাৰ্জীয়ে লাভ কৰিছে 63 ৰেটিং নিউজ ডেস্ক খবৰ লাইভ